হেল্ল' এভৰিৱান ইলেক্ট্ৰিকেলৰ বিষয়ে শিকোতে আৰম্ভণিতে পোৱা এটা গুৰুত্বপূৰ্ণ অংশ হৈছে অ'ম শ্ল' আজি আমি অ'ম শ্ল'ৰ বিষয়ে চাওঁ আহক যাৰ ৰিলেশ্যনশ্বিপ বিটুইন কাৰেণ্ট ভল্টেজ এণ্ড ৰেজিষ্টেঞ্চ ইজ কল অ'ম শ্ল' ডিছকভাৰ বাই জৰ্জ শ্ৰীমন ওম এণ্ড পাব্লিছ ইন এইটিন টুৱেণ্টি ছেভেন কাৰেণ্ট ভল্টেজ আৰু ৰেজিষ্টেঞ্চৰ মাজৰ এটা সম্বন্ধ জৰ্জ শ্ৰীমন ওমে উলিয়াইছিল আৰু আমি তাক ওম শ্ল' হিচাপে জানো এতিয়া ওমে এই ল'টোতনো কি কৈছিল চাওঁ ওম শ্ল' ষ্টেজ ডেট এট কনষ্টেণ্ট টেম্পেৰেচাৰ দ্য কাৰেণ্ট পাছিং থ্ৰু দ্য কণ্ডাক্টৰ উইল বি ডাইৰেক্টলি প্ৰপৰচনেল টু দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ ডেট ইজ এপ্লাইড এক্ৰছ দ্য চাৰ্কিট মানে তেওঁ কৈছিল যে নিৰ্দিষ্ট উষ্ণতাত কোনো কণ্ডাক্টৰৰ মাজেদি প্ৰবাহ হোৱা কাৰেণ্ট ভল্টেজ বা পটেঞ্চিয়েল ডিফাৰেঞ্চৰ সমানুপাতিক সমানুপাতিক মানে ভল্টেজ যেতিয়া চাৰ্কিটটোত ভল্টেজ বঢ়াই দিম তেতিয়া কাৰেণ্ট বাঢ়িব আৰু ভল্টেজ কমাই দিলে কাৰেণ্ট কমিব আমি মেথেমেটিকেল এক্সপ্ৰেচনত দেখুৱাইছোঁ ভিডিঅ'টোত পটেঞ্চিয়েল ডিফাৰেঞ্চ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু কাৰেণ্ট বা পটেঞ্চিয়েল ডিফাৰেঞ্চ বা ভল্টেজ কাৰেণ্টৰ সমানুপাতিক সেইটোকে আমি লিখিব পাৰোঁ ভি প্ৰপ'ৰচনেল টু আই যিহেতু ভি মানে ভল্টেজ ভল্টত জোখোঁ আৰু আই মানে কাৰেণ্ট এম্পেয়াৰত জোখোঁ আৰু তাৰপিছত ভি টো যেতিয়া আমি প্ৰপ'ৰ্চনেলটো গুচাই সমান চিন কৰোঁ ভি জুকেলটো আই আৰ হয় হুৱেৰ আৰ ইজ কনষ্টেণ্ট অফ প্ৰপ'ৰ্চনেলিটি এণ্ড ইটছ কল্ড ৰেজিষ্টেঞ্চ মানে য'ত আটো হৈছে কনষ্টেণ্ট অফ প্ৰপৰচনেলিটি বা সমানুপাতিক ধ্ৰুৱক আৰু ইয়াক আমি ৰেজিষ্টেঞ্চ বুলি কওঁ এইটোৱে হৈছে ওম শ্ল' ইণ্টাৰনেটত এটা পেজ আছে য'ত ওম শ্ল'টো বুজিব পৰাকৈ তাত ডিজাইন কৰি থোৱা হৈছে তাৰ ভিডিঅ'টো আমি দেখাইছোঁ পেজটো লিংক আমি তলত দি দিম ইয়াত দেখুওৱাৰ দৰে ভল্টেজ বঢ়াইছোঁ কাৰেণ্টটো বাঢ়ি গৈছে ভল্টেজ যেতিয়া আমি কমাইছোঁ কাৰেণ্ট কমি গৈছে ভল্টেজটোতে আমি বহাই বহাই চাইছোঁ ভল্টেজ বহাই তিনি ভল্ট পাইছোঁ তিনি ভল্টত দেখা গৈছে ছিক্স মিলি এম পিয়াৰ ঠিক তেনেদৰে আৰু বহাইছোঁ বহাই পেলাই যেতিয়া আমি ছিক্স ভল্ট পাইছোঁগৈ তেতিয়া দেখা গ'ল যে টুৱেলভ মিলি এম পিয়াৰ আৰু ঠিক তেনেদৰে যেতিয়া আমি নাইন ভল্ট পালোগৈ তেতিয়া দেখা গৈছে যে এইটিন মিলি এম পিয়াৰ ঠিক তেনেদৰে আকৌ ভল্টেজটো যেতিয়া কমাই আনিছোঁ কাৰেণ্টটো কমি যোৱা পৰিলক্ষিত হৈছে আৰু সেইমতে আমি ৰেজিষ্টেঞ্চটো এইবাৰ কমাব কমোৱা বহোৱা কৰি চাইছোঁ ৰেজিষ্টেঞ্চ কমোৱা বহোৱা কৰাৰ লগে লগেও কাৰেণ্ট কমোৱা বহোৱা হৈছে ৰেজিষ্টেঞ্চ বহালত কাৰেণ্ট কমি গৈছে ৰেজিষ্টেঞ্চ কমালত কাৰেণ্টটো বাঢ়ি গৈছে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে ৰেজিষ্টেঞ্চ আৰু কাৰেণ্ট ইনভাৰ্চলি প্ৰপ'ৰ্চনেল হয় মানে ব্যস্তানুপাতিক যেতিয়া আমি ৰেজিষ্টেঞ্চ বঢ়াই দিম কাৰেণ্ট কৰিম বাৰ ৰেজিষ্টেঞ্চ কমালে কাৰেণ্ট বাঢ়িব আমি ভল্টেজ কাৰেণ্ট আৰু ৰেজিষ্টেঞ্চৰ ভিতৰত যিকোনো দুটা ভেলু গম পালে অমশ্লৰ সহায়ত আমি আনটো ভেলু উলিয়াব পাৰোঁ টু ফাইন ভলটেজ ভি জুকেল টু আই আৰ ফৰ্মুলা ইউজ কৰিম টু ফাইন কাৰেণ্ট আই জুকেল টু ভি ডিভাইডেড বাই আৰ ফৰ্মুলাটো ইউজ কৰিম আৰু টু ফাইন ৰেজিষ্টেঞ্চ আৰ জোকেল টু ভি ডিভাইডেড বাই আই এই ফৰ্মুলাকেইটা ইউজ কৰিম আৰু এই ফৰ্মুলাকেইটা আমাৰ যদি মনত নহয় তেন্তে আমি ট্ৰাইংগলটো ব্যৱহাৰ কৰিও মনত ৰাখিব পাৰোঁ যেতিয়া আমাৰ ভিৰ প্ৰয়োজন হ'ব তেতিয়া আমি আই আৰ তলৰ আই আৰটো ল'ম আৰু যেতিয়া আমাৰ আইৰ প্ৰয়োজন হ'ব তেতিয়া আমি ভি বাই আৰ সেইটো ফৰ্মুলা ল'ম আৰু যেতিয়া আমাৰ আৰৰ প্ৰয়োজন হ'ব ভি বাই আই এই ফৰ্মুলাকেইটা এনেদৰে ইউজ কৰিব পাৰিম আমি ওম শ্ল'ত টেম্পেৰেচাৰ বা উষ্ণতাটো নিৰ্দিষ্ট বা কনষ্টেণ্টনো কিয় ৰাখোঁ যিহেতু ওম শ্ল'ত ৰেজিষ্টেঞ্চটো হৈছে এটা প্ৰপৰচনেলিটি কনষ্টেণ্ট মানে ৰেজিষ্টেঞ্চটো এটা নিৰ্দিষ্ট হয় আৰু যেতিয়া টেম্পেৰেচাৰ সলনি হয় তেতিয়া ৰেজিষ্টেঞ্চৰ ওপৰত প্ৰভাৱ পৰে সেইটো আমি আগৰ ৰেজিষ্টেঞ্চৰ ভিডিঅ'টো চাই আহিছোঁ গতিকে ৰেজিষ্টেঞ্চটো চেঞ্জ নহ'বৰ কাৰণে আমি সদায় টেম্পেৰেচাৰটো কনষ্টেণ্ট ৰাখোঁ ওম শ্ল'ৰ লিমিটেশ্যন আছে কিছু কিছু ক্ষেত্ৰত অ'ম শ্ল' আমি এপ্লাই কৰিব নোৱাৰোঁ সেইখিনি চাওঁ আহক ডি শ্ল' কেনট বি এপ্লাইড টু ইউনিলেটাৰিয়েল নেটৱৰ্ক অ'ম শ্ল' এই জলচোনত এপ্লিকেবল ফৰ নন লিনিয়াৰ এলিমেণ্ট মানে ইউনিলেটাৰেল আৰু নন লিনিয়াৰ এলিমেণ্টত উম শ্ল'বোৰ প্ৰযোজ্য নহয় বা ওম শ্ল'টো প্ৰযোজ্য নহয় আৰু ইউনিলেটাৰেল মানে কি ভালকৈ পিছত আলোচনা কৰিম এতিয়া এটা কথা জানি লওঁ ইউনিলেটাৰেল এলিমেণ্ট এইবোৰ হৈছে য'ত কাৰেণ্ট এটা ডাইৰেকশ্যনতহে ফ্ল' হ'বলৈ দিয়ে আৰু নন লিনিয়াৰ এলিমেণ্ট মানে হ'ল সেইবোৰ যাৰ ৰেজিষ্টেঞ্চ ভল্টেজ বা কাৰেণ্টৰ মান সলনি হ'লে অট'মেটিক সলনি হৈ যায়